সাক মঙ্গলদের লোকসভা সমষ্টিৰ যিটো মঙ্গলদের নাম আছিল এই নামৰ লগত দৰং বাহিৰ এটা আবেগ জড়িত হৈ আছে দৰং ওদালগুৰি গতিকে নাম চেঞ্জ কৰাটো কোনো বুদ্ধি মানে মানুহে ৰাইজে মানি ল'ব খোজা নাই ইভেন ময়ো এইটো মানে ছাপৰ্ট নকৰোঁ কিন্তু যিহেতু নিৰ্বাচন আয়োগে বা চৰকাৰে এইটো চেঞ্জ কৰিলে দৰং আৰু ওদালগুৰি দিলে ইয়াততো কৰিবলগীয়া একো নাই গতিকে আমি সেইটো মানি ল'ব লাগিব আৰু উপায়টো নাই আৰু বিকল্প আৰু কি কৰিব আৰু এইটো মই আগৰে পৰা কৈ আছোঁ যে আপোনাৰ দলগাঁও সমষ্টিখন টোটাল আপোনাৰ জনসংখ্যা দিছে 2001ৰ চেঞ্চাছ মতে 3,18,000 আৰু মঙ্গলদৈত হৈ আছে আপোনাৰ 2,02,000 আৰু শিৱসাগৰ 2,32,000 এইটো যিটো নেকি আপোনাৰ ডিস্ক্ৰিমিনেশ্যনটো বহুত বেছি হৈছে কাৰণ যিহেতুকে এম এল এল ডি ফাণ্ডটো একে সমান থাকে শিৱসাগৰে 1 কোটি টকা পাব দলগাঁও 1 কোটি টকা পাব মঙ্গলদৈ 1 কোটি টকা পাব কিন্তু সেই 1 কোটি টকা দি কিনে 2,00,000 জনসংখ্যাৰ আৰু ইয়াতে 1 কোটি টকা দি 3,00,000-3,50,000 জনসংখ্যা গতিকে এইটো ডিস্ক্ৰিমিনেশ্যন ডাঙৰ ডিস্ক্ৰিমিনেশ্যন হৈছে এইটো ঠিক হোৱা নাই মই এইটোৰ বিৰোধিতা কৰিছিলোঁ আৰু আমি ইলেকশ্যন কমিশ্যনকো জনাইছোঁ গতিকে এতিয়াতো আৰু যিহেতুকে ফাইনেল ড্ৰাফ্ট ওলালে এতিয়া বিকল্প চিন্তা কৰিব লাগিব যদি দৰকাৰ হয় আমি সুপ্ৰিম কোৰ্টৰ কেছৰ বিধিবস্থা কৰিব লাগিব অসুবিধা হ'ব কাৰণ আপোনাৰ ইয়াৰ পৰা দলগাঁৱৰ সমষ্টিৰ পৰা আপোনাৰ একদম মঙ্গলদৈ সমষ্টিৰ একদম লাষ্ট ব্ৰহ্মপুত্ৰ নদীলৈকে মাজতে আপোনাৰ মঙ্গলদৈ সমষ্টি কেইবাটাও গাঁও পঞ্চায়ত পাৰ হৈ কিনে দলগাঁও সমষ্টি যিটোখিনি নতুনকৈ সীমা দিছে সেই অঞ্চলত যাব লাগে যেনেকৈ আপোনাৰ ৰৌমাৰী চাপৰি এটা দিছে পুঠিমাৰি দিছে চাউল খোৱা দিছে বহুত দূৰ ইয়াৰ পৰা দলগাঁৱৰ পৰা যিটো নেকি আপোনাৰ ৰাইজৰ কাৰণে কষ্টকৰ হ'ব ৰাইজে দলগাঁৱত অহা যোৱা কৰা বা তেখেতসকলৰ অফিচিয়েলি যি কিবা কাম থাকিব সেইবিলাক কৰোঁতে বহুত কষ্ট পাব গতিকে এইখিনিতে ক'ব লগা মই কমপ্লেইন দিছিলোঁ কাৰণ কমপ্লেইনটো আপোনাৰ কিমান দূৰ কি হৈছে এতিয়ালৈকে যিহেতু মানে ফাইনেল পাব্লিকেশ্যন হৈছে কিন্তু মোৰ হাতত এতিয়ালৈকে কোনো ডকুমেণ্ট আহি পৰা নাই গতিকে মই চোৱাৰ পিছতে ক'ব পাৰিম। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।